কংগ্ৰেছৰ ঢৌ জনতা ৰক্ষা, এয়াই চৰকাৰ সলনিৰ বতৰা। কৰ্মীয়ে দিছে ৰণহুংকাৰ, একত্ৰিত হৈ ৰচিছে ৰণ বিজয়ৰ কৌশল। বুথ কমিটি, মণ্ডল কমিটি আমাৰ প্ৰাণ, তৃণমূল শক্তিক একত্ৰিত কৰি ৰচিছে 2021ৰ বিধানসভা নিৰ্বাচনত নিজৰ গাদী দখলৰ ৰণকৌশল। আগন্তুক নিৰ্বাচনত আমি যথেষ্ট সবল হৈ আগবাঢ়ি আহিছোঁ। ৰণকৌশল খুবেই সুন্দৰ হ'ব আৰু আমি আশাবাদী যে কংগ্ৰেছৰ নেতৃত্বত আমাৰ গোটেইকেইখন আসন আমি অনাৰ চেষ্টা কৰিম। তেনে উদ্দেশ্য আগত ৰাখি গুৱাহাটী মহানগৰ জিলা কংগ্ৰেছ কমিটিৰ নৱযাত্ৰা শিক্ষক এক দলীয় সভা অনুষ্ঠিত হয়। দলীয় সভাত উপস্থিত থাকে মানৱ বৰা, ববিতা শৰ্মা, লগতে গুৱাহাটী মহানগৰ জিলা কংগ্ৰেছৰ নৱনিযুক্তি সভানেত্ৰী ডক্টৰ জুৰি শৰ্মা বৰদলৈ। নৱনিযুক্তি সভানেত্ৰীগৰাকী কংগ্ৰেছ দলে সভানেত্ৰী পদটো দিয়াৰ বাবে ধন্যবাদ জনায় কংগ্ৰেছ দলক। আজি মই আকৌ গুৱাহাটী চিটি জিলাৰ মহানগৰ জিলা কংগ্ৰেছৰ সভানেত্ৰী পদটো পাই মই অতি ভাগ্যশালী বুলি ভাবোঁ যে মই আকৌ এবাৰ তৃণমূলত মানুহক সবল কৰিবলৈ দায়িত্ব পাইছোঁ বুলি মই গোটেই নেতৃত্বক মই ধন্যবাদ জনাওঁ। আনকি কংগ্ৰেছ দলৰ ব্লক বাৰ্ডৰ সভাপতি সদস্য একেলগে মিলি গুৱাহাটীৰ 4টা সমষ্টিৰ 4টাতে নিজৰ দখলত আনিম বুলিও অহৰহ চেষ্টা অব্যাহত ৰাখিম বুলি মত প্ৰকাশ কৰে নৱনিযুক্তি সভানেত্ৰীগৰাকী। কংগ্ৰেছৰ নেতৃত্বত আমাৰ গোটেইকেইখন আসন আমি অনাৰ চেষ্টা কৰিম। 4টা আসন, 4টা সমষ্টি আমাৰ গুৱাহাটী চিটি জিলাৰ অন্তৰ্গত পৰে। সেই 4টাকে আমি খুব ভালকে যুঁজি আমি আনিবলৈ চেষ্টা কৰিম। গুৱাহাটী 3টা সমষ্টিক লৈ খুবেই আশাবাদী ডক্টৰ জুৰি শৰ্মা বৰদলৈ, যে আটাইকেইটা ছিট যদি আনিব নোৱাৰোঁ, মই 3টা ছিটৰ কাৰণে পুৰা জোৰ দিম। কমচে কম 4টাৰ ভিতৰত 3টা যাতে ছিট আমি জিকাই আনিব পাৰোঁ, তাৰে আমি প্ৰতিজ্ঞাবদ্ধ। মই 4টা ছিটকে জিকাই আনিবলৈ চেষ্টা কৰিম আমাৰ আটাইবোৰ কংগ্ৰেছ কৰ্মীৰ সঁহাৰি পালে। আগন্তুক বিধানসভা নিৰ্বাচনত যদি দলে পশ্চিম গুৱাহাটী সমষ্টিৰ পৰা দলীয় প্ৰাৰ্থী হিচাপে প্ৰক্ষেপ কৰে, তেতিয়াহ'লে নিৰ্বাচনত অৱতীৰ্ণ হ'ব বুলিও জানিবলৈ দিয়ে সাংবাদিকক কংগ্ৰেছী নেত্ৰীগৰাকীয়ে। আমাৰ দায়িত্ব থাকে, যেতিয়া 2016ত মই নিৰ্বাচন খেলিবলৈ বা প্ৰাৰ্থিত্ব পাইছিলোঁ কংগ্ৰেছৰ পৰা, সেইদিনাৰ পৰাই মই এটা দায়িত্বত উপৱিষ্ট হৈছিলোঁ যে মই কংগ্ৰেছৰ ধ্বজাখন আগবঢ়াই লৈ যাব লাগিব 2021ৰ নিৰ্বাচনলৈকে। বৰ্তমান পশ্চিম গুৱাহাটী সমষ্টিৰ বিধায়ক ৰমেন্দ্ৰ নাৰায়ণ কলিতাৰ দিনত সমষ্টিটোৰ কোনো ধৰণৰ উন্নয়নমূলক কাম কৰা নাই বুলি খুব উজাৰে ডক্টৰ জুৰি শৰ্মা বৰদলৈ। পশ্চিম গুৱাহাটীত ৰমেন্দ্ৰ নাৰায়ণ কলিতা বহু বছৰ মন্ত্ৰী হৈও আছিলে আৰু তেখেতে বিধায়ক হৈ 25টা বছৰ তেওঁ দীৰ্ঘদিনীয়া এটা কাল তেখেতে এয়া কৰিলে, পাৰ কৰিলে, কিন্তু কোনো ধৰণৰ মই দেখা নাই যে কিবা তেখেতে খুব ডেভেলপমেণ্টৰ কাম কৰিছে। আৰু এনেদৰে কংগ্ৰেছ দলে আগন্তুক বিধানসভা নিৰ্বাচনত গুৱাহাটী মহানগৰীৰ 4টা সমষ্টিত নিজৰ দখললৈ অনাৰ বাবে ব্যস্ত হৈ পৰিছে হিচাপ নিকাচত। ভিডিঅ' জাৰ্নেলিষ্ট ৰিপনৰ সৈতে বিজয় শংকৰ দাস, সময় অসম, গুৱাহাটী।